হাই গাইজ, কি খবৰ? আশা কৰোঁ সকলোৰে ভালে, মোৰটো সদায় ভাল। আজি আমি পাতিলাদহা যাম। পাতিলাদহা বৰিপাৰা, তাতে ঠাকুৰাণী পূজা হয়। তো ঠাকুৰাণী পূজা মানে বহুত মানুহ, একদম দেখিলে ক'ব আপোনালোকে বহুত মানুহ, একদম হাজাৰ হাজাৰ মানুহ হ'ব তাতে। আজি আমি বাইক লৈ যাম। মানে মই গৈছিলোঁ 4-5 বছৰ আগতে এবাৰ গৈছিলোঁ, আৰু আজি দ্বিতীয়বাৰ। ইমান বছৰত কিমান পৰিৱৰ্তন হ'ল নাজানো। আজি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো চাই থাকক আৰু গম পাব তেতিয়া মানে পূজাটো কেনেকুৱা ধৰণৰ আৰু কিমান মানুহ হয়, ক'ত, গোটেই ডিটেইলছ আপোনালোকক দেখুৱাম। এতিয়া ভিডিঅ'টো চাই থাকক। এয়া চাওক কোন কোন যাম। আহি পালে আহিব লাগিছে। বোলে আৰু কি যায়, গগন হলা কি কৈছ, গগন হলা চলা। ভগৱানক চিন্তি হৰিব। ভিৰ চাওক না, ভিৰ ভিৰ ভিৰ, যাম যাম, বাছ জাগাত জাগাত লাগছে, আহি দিয়ে যাব লাগব। আজি পাতিলাদহাত ভিৰ চাওগে একদম মানে আমাৰ ইয়াৰ পৰা ইমান ভিৰ, আৰু তাত বা গৈ কি হয়, আৰু 4 কিলোমিটাৰ ৰাস্তা এতিয়াও বাকী। তাকেতো, 4 কিলোমিটাৰ বাকী আছে, তথাপিও ইয়াৰ পৰাই ভিৰ চাওক। আৰু ৰেল গেট পৰিছে চাগে, আৰু মানুহ কেনেকুৱা হ'ব পাৰে সেইটো আপোনালোকে ভাবি লওক। এই আৰু মানুহে মাল কিন্তু ডেঞ্জাৰ, এই মাল কোনে গাড়ী ঘূৰ পাইছে, মাল ডেঞ্জাৰ আদি তো কোনে গাড়ী ঘূৰ পাইছে মানুহ চাওক। এই ৰেল গেট পৰিছে ইমান ডিঙা ৰোডত, দে ভিৰ চাওগে তামাম কি হব।
এইখন এখন গেট, আমি এই গেটখন দি নাযাওঁ, আমি বেলেগ গেট দি যাম। এইখানে মেইন গেট নহয় তো? গাড়ি জাগাখিনি একদম মজা লাগিছে। বহুত কষ্টত আহি পালো, বাইক আমি পাৰ্কিং কৰিলো। এয়া ফাইনেলি আমি আহি প্ৰথমখন গেট, এয়া শ্ৰী শ্ৰী মা ঠাকুৰাণী মন্দিৰৰ প্ৰথমখন গেট। ইয়াৰ 1.5 কিলোমিটাৰমান পিছত আৰু এখন মেইন গেটখন পাম, মানে ইয়াৰ পৰা আৰু বাইক সোমাব নিদিয়ে, যান বাহন প্ৰৱেশ নিষেধ বুলি দিয়া আছে। মানুহ ইয়াৰ পৰা মানে সকলোৱে খোজকাঢ়ি গৈ আছে। আৰু এখন গেট আছে, সেইফালেদিও সোমাব পাৰে, মানে দুই চাইডৰ দুখন গেটটো। আমি আহিলোঁ দুই বেলেগ গেটখন দি, সেই গেটখন যে দেখাইছিলোঁ সেইফালেদি নাহিলোঁ আমি। ঠাকুৰাণী মন্দিৰৰ এইখন মেইন গেট, আমি এইফালেদি আহিলোঁ আৰু সেই গেটখন দি সোমালে এইফালেদি আহিব পাৰি। ইয়াত শ্ৰী শ্ৰী মা ঠাকুৰাণী মন্দিৰলৈ আপোনালোকক সকলোকে স্বাগতম জনালোঁ। এতিয়া সময় 10টা বাজিলে আৰু 10টা বজাতে ইমান ভিৰ চাওক। মেইন মন্দিৰলৈ প্ৰায় 1.5 কিলোমিটাৰে হ'ব চাগে, মানে 1.5 কিলোমিটাৰৰ পৰা ইমান ভিৰ, আৰু তাত গৈ কিমান মানুহ হ'ব পাৰে আপোনালোকে ভাবি চাওকচোন। মানুহ চাওক না, মানুহ অকল মানুহ, মানে মোৰ পকলা হৈ গৈছোঁ, মানে ইমান মানুহ দেখি কি ক'ম আৰু। বহুত ভাল লাগিছে, বহুত ভাল লাগিছে। আপোনালোকে যদি অহা নাই, প্লিজ আহক আৰু এই উপভোগখিনি লওক, মানে একেলগতে ইমান ভক্ত, হাজাৰ হাজাৰ, মানে গণিব নোৱাৰা মানুহ, ক'ৰ ক'ৰ পৰা ইমান ভক্ত আহিছে নাজানো, হ'লেও একদম মানিছোঁ দে, ক'ব লগা একদম। মন্দিৰটো পালো, মানুহ চাওক না, আমি হাত ভৰি ধুই ল'লো, এতিয়া গামছা চামছা মানে লৈ ল'ম আৰু তাৰপিছত মন্দিৰত যাম। এয়া ধূপ আৰু চাকি ইয়াৰ পৰা লৈ ল'ম আৰু সেৱা ল'বলৈ মন্দিৰলৈ যাম। চাই থাকক আপোনালোকে ভিডিঅ'টো। ধূপ চাকি লৈ ল'লোঁ,
সকলোৱে আমি তাৰপিছত এতিয়া ভিতৰত ৰৈ থাকিম লাহে লাহে। মানে কিমান মানুহ হৈছে আপোনালোকে দেখিছে, ইমান মানুহ ভিৰত মানে আমি মন্দিৰত যাব পাৰোঁ নে নোৱাৰোঁ নাজানো, চাওঁচোন কি হয়। ইমান মানুহ মানে মন্দিৰৰ ভিতৰত গৈ সেৱা লোৱাটো অসম্ভৱ, মানে সেইকাৰণে দিয়া নাই তাতে ভিতৰত যাবলৈ। ইয়াতে এনেকৈ চাকি আৰু ধূপ জ্বলাবলৈ দিছে, ইয়াৰ পৰাই মানে ভালকৈ সেৱা ল'ব দিছে আৰু সকলোৱে ইয়াতে জ্বলাই আছে, আমিও ইয়াৰ পৰা জ্বলাই বাহিৰলৈ ওলাই যাম আৰু। বহুত কষ্টত মানে চাকি আৰু ধূপ জ্বলালোঁ, ইমান ভিৰ মন্দিৰৰ ভিতৰত সোমাব নিদিয়াটো বাহিৰতে এনেকৈ ধূপ আৰু চাকি জ্বলোৱা ঠাই বনাই দিছে, তাতে কোনো ৰকম জ্বলালোঁ মানে বহুত গৌৰৱ আৰু মানুহ ইমান মানুহ কাৰণ মন্দিৰৰ ভিতৰত যোৱাটো অসম্ভৱ কেতিয়াও নহয়। এতিয়া অলপ আমি মানে প্ৰসাদ প্ৰসাদ ৰাখিছে তাত কৰিব যাম বিচাৰোঁ। আমাৰ মানুহ বহুত গৰম, চাওক না বেলেগ বস্তু এটা, প্রসাদ চাওক প্রসাদ। প্রসাদ চাওক না প্রসাদ মানে আলটিমেট একদম কব লাগিব আইসক্রিম খাওয়া বিচারি আমি জঙ্গল পাতিল পাতিল না বাড়ি থাকা লবি হ্যাঁ জঙ্গলৰ মাজত আইচক্ৰীম বাৰী থাকাই ভাল বাৰী থাকা বাৰী থাকা বাৰী থাকা আইচক্ৰীম দেই বাৰী থাকা দেই এক টুকুৰা মাথাত যদি আইচক্ৰীম দিয়া হয় আইচক্ৰীম চা না বন্ধু আহিবা জঙ্গলৰ মাজত আইচক্ৰীম কি মজা পুষ্পাঞ্জলি হৈ গ'ল, এতিয়া অলপ পিছত প্ৰসাদ বিতৰণ কৰিব, প্ৰসাদ প্ৰসাদ খাই পেলাইহে আমি মানে যাম ইয়াৰ পৰা ওলাম। মানুহ চাওক এতিয়াও বহুত মানে ভিৰ হৈ আছে, এতিয়া কমা নাই। না হয়
ইয়াৰ পাৰ লৈ ল'লো তো এতিয়া প্ৰসাদ দিব প্ৰসাদ খাম আৰু যাম আপোনালোকে আমাক নেদেখাইছে নেকি আমিতো আমিওতো ভাত খাব ৰেডি মানে ইমান ভাল লাগিছে এইখিনি মানে আয়োজক সমিতিৰ গোটেইখিনি বস্তু আছে বহুত ভাল লাগিছে ইমান মানে জনসাধাৰণ ইমান মানুহ হৈছে তথাপি কমিটি সমিতিখন ইমান ধুনীয়াকৈ চলাই লৈ গৈছে চাই শলাগ ল'বলগীয়া পাতিলা দহা ঠাকুৰ দেৱ পূজাৰ সমূহ বিষয়ালৈ ধন্যবাদ জনাইছোঁ এই প্ৰতিজন ব্যক্তিক যিসকল ব্যক্তিয়ে আমাক দিয়া বিভিন্ন ধৰণৰ দিহা পৰামৰ্শ তথা এক এক মুদ্ৰা অনুদানেৰে যিসকলে আমাক আমাৰ এই কাৰ্যসূচী সফল ৰূপায়ণত সহায় কৰিছে প্ৰসাদ খোৱা হৈ গ'ল এতিয়া প্ৰসাদ লৈ ল'লোঁ অলপ ঘৰত নিবৰ কাৰণে এতিয়া ওলাই আছোঁ ইয়াৰ পৰা মানুহসকলে যাব ওলাইছে এতিয়াও ভিৰ কমা নাই কেনেকুৱা লাগিল যোনে যোনে অহা নাই ইয়ালৈকে আহি চাব আৰু মানে কেনেকুৱা লাগে অনুভৱটো ল'ব আচলতে আৰু এটা কথা মানে সঁচাকৈ ক'ব লাগিব যেতিয়া দিনটো ভাত নোখোৱাকৈ থাকিলে মানুহৰ কেনেকুৱা অৱস্থা হয় কিন্তু অধৰ আপোনালোকেও গম পাই ধৰক আমিও গম পাওঁ কিন্তু আজি আমি ৰাতিপুৱা 9 বজাত ঘৰৰ পৰা ওলাইছোঁ একাপ চাহ খাই ওলাইছোঁ এতিয়ালৈকে একো খোৱা নাই অকল প্ৰসাদখিনি খাইছোঁ কিন্তু ভোকটো লগা নাই সঁচাকৈ ঠাকুৰণী মাৰ আশীৰ্বাদ চপাই আছে আৰু মানে অলপো বৰিং লগা নাই বৰিং লগা নাই দিনটো এনেকৈ আছোঁ ইমান ভিৰ ইমান গৰম বহুত মানুহ হৈছে তথাপিও মানে আমনি লগা নাই সঁচাকৈ বহুত ভাল লাগে মানে যোনে যোনে অহা নাই ইয়ালৈ আহি চাব আৰু গম পাব তেতিয়া উফ অৱশেষত খোজকাঢ়ি আহি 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 আমি বাইককেইখনৰ তাতে আহি পালোঁ এতিয়া ঘৰলৈ যাম আৰু আগত বা কিমান ভিৰ আছে নাজানো বাইকৰ ভিৰ গাড়ী সকলোৱে ওলাই আছে বহুত ভিৰ হ'ব চাগে চব মানুহেই মানুহ ইমান গাড়ী জাম মাতো আগত ওলাইছি ইমান ভিৰ আৰু এই মাজত ডাঙৰ ট্ৰাকখন সোমাই দিছে এনেকুৱা ভিৰৰ মাজেৰে আমি মোটামুটি 4.5 কিলোমিটাৰ আহিলোঁ এতিয়াও আছে কিছু দূৰ যাবলৈ আৰু ফাইনেলি আমি বহু অপেক্ষাৰ অন্তত হাইৱে পালোঁ এতিয়া আৰু লাহে লাহে গৈ থাকিম ভোকো লাগিছে উফ অৱশেষত জামৰ পৰা ওলালোঁ মানে বহুত সময় লাগিল বহুত কষ্টৰ ফলত আমি 45 মিনিট অঁ 45 মিনিটমান জামত আছিলোঁ এতিয়া যাম আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ ইয়াতে শেষ কৰোঁ ভিডিঅ'টো যদি চাই ভাল পালে কি কি কৰিব লাগে সকলোৱে গমে পায় আৰু যিসকলে অহা নাই অহা বছৰ ইয়ালৈ আহিব আৰু কেনেকুৱা লাগে সেইটো উপভোগ কৰিব সকলোৱে বাই বাই বাই